নমস্কার হবলগে মই মুকুল রয় আর আপোনালোকক স্বাগতম জানাইছো আসাম কে হাব ইউটিউব চ্যানেল লো আজি আমি মিক্স সিজর পার্ট ফাইভ আলোচনা করি আর এই সিঁজটা আপনাদের জানে আহবলগিয়া হেলথ কাৰণে কারণে হব লগতে অন্যান্য যিকোনো কাৰণে উপযোগী হব আশা আছে তো হে আর একটা গুড নিউজ আপনাদেরই কো আমার ফেমিলি মেম্বার একশতক অধিক হয়েছে তার আপনার ধন্যবাদ জানাইছো ত' এনেকৈ ছাপ'ৰ্ট কৰি যাব এনেকৈ মৰম দি যাব যাতে আমি ফেমিলি মেম্বাৰ বেছিকৈ কৰিব পাৰোঁ কম সময়ত তেতিয়াহে মোৰো সুবিধা হ'ব সুবিধা কি হয় আপোনালোকে জানে ত' বোলক তো আৰু এবাৰ অশেষ ধন্যবাদ আপোনালোকক সকলোকে ছাপৰ্ট কৰাৰ কাৰণে ত' বোলক আজিৰ ছিৰিজটো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট কুৱেশ্যন ফাৰ্ষ্ট কুৱেশ্যন হুইজ ওৱান অফ দ্য ফলিং ইভেণ্ট ইজ নট ট্ৰু উইথ দ্য ইয়াৰ ইয়াৰে তলত কোনটো ইয়াৰ ইয়াৰৰ সৈতে সঁচা নহয় তো আমি চাও অপশন নম্বর এ কোয়েটিন্টা মুভমেন্ট নাইন্টিন ফর্টি টু এই রাইট হয় সিভিল ডিসবিডিয়েন্ট মুভমেন্ট এই রাইট হয় রলার্ট একট রক্ট এই নহয় আর নন কপিশন মুভমেন্ট এই হয় রট এক কেমন সনত এইট রেখ নাইনটিন নাইনটি নেক্সট কুয়েশন ফার্স্ট অ্যাসামিজ প্লে বেসড অন রামায়ণবাস রামায়ণের ওপর বেস প্রথম নাটক কোনখন আসলে ইয়াৰে সুদোত্তৰ অপশ্যন নম্বৰ এ ৰাম বিজয় আৰু ৰাম বিজয় কোনে লিখিছে শংকৰদেৱ শংকৰদেৱ লিখিছে নেক্সট কুৱেশ্যন ইন কলেচন অব ডেভিড হেৰে এণ্ড আলেকজেণ্ডাৰ ডাভ হু এমং দ্য ফলিং ষ্টেবলাইজড হিন্দু কলেজ এট কলকাতা ডেভিড হেৰে এণ্ড আলেকজেণ্ডাৰৰ সহযোগিতাত কোনে কলকাতাত হিন্দু কলেজ নিৰ্মাণ কৰিছিলে ইয়াৰে সুধোত্তৰ অপশ্যন নম্বৰ ডি ৰাজা ৰামমোহন ৰয়ে ইষ্টেবলাইজ কৰিছিলে কলকাতাত হিন্দু কলেজ আৰু সীমান্ত নাইনটিন চেভেণ্টিন আৰু ৰাজা ৰামমোহন ৰয়ক আমি কি কি নামেৰে জানো ফাদাৰ অৱ মডাৰ্ণ ইণ্ডিয়া ফাদাৰ অফ ইণ্ডিয়ান ৰেনেছা তাৰপিছত কেইটামান আৰু কেইটামান পইণ্ট কৈ দি আছোঁ মই দেখিব ৰাজা ৰাজাৰ টাইটেল কোনে দিছিলে আকবৰ আকবৰ দ্বিতীয় দিছিলে ৰাজা টাইটেল ৰামমোহন ৰয়ক আৰু আৰু এটা কুৱেশ্যন আহে যে ইংলেণ্ডলৈ কোনে পঠিয়াইছিল ৰাজা ৰামমোহন ৰয়ক এজ এ ৰিপ্ৰেজেণ্টেটিভ ত' আকবৰ ছেকেণ্ডে পঠাইছিলে ইংলেণ্ড ইংলেণ্ডলৈ পঠাইছিলে কোনে আকবৰ ছেকেণ্ডে পঠাইছে ৰিপ্ৰেজেণ্টেটিভ হৈ মানে ৰামমোহন ৰয়ক ত' আৰু কিছুমান পইণ্ট আত্মীয় সভা আত্মীয় সভা আত্মীয় সভা কিমান চনত নিৰ্মাণ হৈছিলে নাইনটিন ফিফটিন তাৰপিছত ব্ৰহ্ম সমাজ ব্ৰহ্ম সমাজ কিমান চনত হৈছে নাইটিন চৰি নাইটিন টুৱেণ্টি এইট তো এইখিনিয়ে মনত ৰাখিব নেক্সট কুৱেশ্যন দ্য ডিপেষ্ট মাইণ্ড ইন এছিয়া ইজ হব ডিপেস্ট মাইন কোনটা হয় এশিয়ার ভিতর ইয়ারেতল অপশন নম্বর বি কোলার গোল্ড মাইন কেজিএফ কেজিএফ যাক আমি কোলার গোল্ড ফিল্ড আর কত অবস্থিত কর্ণাটকা কর্ণাটকা অবস্থিত আৰু যদি কয় হব থেকে ডিপেস্ট ওয়ার্ল্ডের ভিতর তেহলে ম পেং নেং সরি মনেং গোল্ড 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 মাইন অবস্থিত ছাউথ আফ্ৰিকা চাউথ আফ্ৰিকাত অৱস্থিত নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং কাণ্ট্ৰিজ ইজ নট এ মেম্বাৰ অফ বিমষ্টেক ইয়াৰে কোনখন দেশ বিমষ্টেকৰ মেম্বাৰ নহয় ইয়াৰে সদুত অপশ্যন নম্বৰ এ মালদ্বীপছ নহয় ত' ট'টাল কিমান দেশ সদস্য হয় ব্ৰীমষ্টেকৰ মই দেখিব ছেভেন আৰু ফৰ্ম কেতিয়া আছিলে নাইনটিন নাইণ্টি চেভেনত ফৰ্ম হৈছিলে হেডকোৱাৰ্টাৰ হেডকোৱাৰ্টাৰ ঢাকা বাংলাদেশ ঢাকা বাংলাদেশ দেশবিলাক মত দেখিব ইণ্ডিয়া বাংলাদেশ ভূটান নেপাল ম্যানমাৰ শ্ৰীলংকা থাইলেণ্ড থাইলেণ্ড এক দুই তিনি চাৰি পাঁচ ছয় সাত ত' এই সাতখন কাণ্ট্ৰি মদ ৰাখিব ইয়াৰে এনেকুৱা কুৱেশ্যন আহি আহি পোৱা দেখা পোৱা যায় তো আৰু বিমষ্টেকৰ ফুল ফৰ্মটো মত দেখিব বে' অফ বেংগল বে' অফ বেংগল ইনিচিয়েটিভ মাল্টিছেক্টৰেল টেকনিকেল মাল্টিছেক্টৰল টেকনিকেল এণ্ড ইকনমিকেল কপাৰেশ্যন চাগে হা বে অফ বেংগল ইনিচিয়েটিভ ফৰ মাল্টিছেক্টৰল টেকনিকেল এণ্ড ইক'নমিক কপাৰেশ্যন ত' মই দেখিব ফুল ফৰ্মটো হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এন ই পি এন এ পিৰ ফুল ফৰ্ম কি আপোনালোকে জানে ইয়াৰে সদ অপচন নম্বৰ এ নেশ্যনেল এডুকেশ্যন পলিচি আৰু নেশ্যনেল এডুকেশ্যন পলিচি ফাৰ্ষ্ট কেতিয়া হৈছিলে সেইটোও মনত ৰাখিব নাইণ্টিন ছিক্সটি এইট নাইণ্টিন ছিক্সটি এইটত ফাৰ্ষ্ট হৈছিলে তাৰপিছত নাইনটিন নাইনটিন এইট্টি ছিক্স অলপ মদ ৰাখিব এই টেকনিকটো মদ ৰাখিব মানে ছিক্সটি এইট তাৰপিছত এইট্টি ছিক্স তাৰপিছত হ'ল কিমান চনত টু থাউজেণ্ড টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি টুৱেণ্টিত হৈছিলে ট'টেল তিনিবাৰ হৈছে তেতিয়া আছিলে তেতিয়াৰ আছিলে ইন্দিৰা গান্ধী তাৰপিছত ৰাজীৱ গান্ধী তাৰপিছত নৰেন্দ্ৰ মোদী ত' আৰু আৰু এটা কুৱেশ্যন এডুকেশ্যন মানে এডুকেশ্যন পলিচীলৈ মনত ৰাখিব আৰু এটা আমাৰ নতুন পেটাৰ্ণ পেটাৰ্ণটো মনত ৰাখিব নতুন যিটো আমাৰ পেটাৰ্ণ ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ এইটো পেটাৰ্ণটো মনত ৰাখিব এইটো এক্সামত আহিব পৰা অহা দেখা পোৱা যায় আৰু এইবিলাক মানে চবেই ইম্পৰ্টেণ্ট মানে মই যিবিলাকে এক্সপ্লেইন কৰোঁ আপোনালোকে সেইবিলাক অলপ লক্ষ্য কৰিব মই ইন চৰ্ট মানে এক্সপ্লেইন কৰোঁ যিয়ে নহওক আৰু এটা কথা মই দুজনমান মই মই দুজনমানৰ কমেণ্ট পাইছোঁ মানে সেইসকলৰ মতে আৰু মই এটা এক্সট্ৰা কিবা কওঁ আজি কি হয় মানে যদি মই চবৰে ভাল হোৱাকৈ ভিডিঅ' কোনেও দিব নোৱাৰে এইটো অসম্ভৱ কাৰণ কি হয় কাৰণ এজন হ'ল বিগেনাৰ্ছ আৰু এজন হ'ল মানে দুজনৰ কথা দি মই বুজাই দি আছোঁ দুজন হ'ল আৰু এজন হ'ল ওৱান ইয়েৰ মানে প্ৰিপাৰেচন কৰি আছে ওৱান ইয়েৰ প্লাছ তো বিগেনাৰ আৰু ওৱান ইয়েৰ প্লাছৰ লগত কেতিয়াও মানে সামঞ্জস্যটো নহয় তো সেয়ে আমি এই মই মই অকল ময়ে নহয় সকলোৱে সকলোৱে টিচাৰে এই মিডিলটো মানে ফ'ল' কৰে মানে কম টিচাৰে ফ'ল' কৰে আৰু কিছুমানে কি হয় অকল বিগেনাৰ্ছৰ কাৰণেই মানে ভিডিঅ' বনায় বা বিগেনাৰ্ছৰ কাৰণেইহে কৰে তো মই কি কৈছোঁ মই মিডিলটো মই মানে মেনেজ কৰি আছোঁ যাতে বিগেনাৰ্ছৰো বুজি পায় অলপ বা ওৱান ইয়াৰ প্লাছ যিবিলাক এছপেৰেণ্ট আছে প্ৰিপেৰেশ্যন চলাই আছে যাতে সিহঁতেও যাতে ভিডিঅ'টো ভাল পায় সেইবাবে মই মিডিলটো ইউজ কৰি আছোঁ কিছুমান ৱৰ্ড মই ইংলিছত ইংলিছত কৈ দিওঁ কাৰণ অসমীয়াত কোৱাৰ ইমান প্ৰয়োজন নাভাবোঁ আৰু মই অসমীয়া ট্ৰেন্সলেশ্যন নাচাওঁৱেই তো সেইকাৰণে আৰু কিছুমান ট্ৰেন্সলেশ্যন মই গুগল ট্ৰেঞ্চলেশ্যন ইউজ কৰোঁ ত' ট্ৰেন্সলেটটো ইউজ কৰোঁ সেইবাবে তো পাৰফেক্ট গ্ৰামেটিকেলি পাৰফেক্ট নাথাকে ত' এইটো টেনশ্যন কৰিব নালাগে যে তাত ভুল আছে নেকি তাত ভুল নাই মানে গ্ৰামেটিকেলি পাৰফেক্ট নহয় কিন্তু শুদ্ধ আছে সেইটো মই অকল শুদ্ধটো চাওঁ এনেই গ্ৰামেটিকেলি পাৰফেক্ট কৰাৰ মোৰ সময় নাই ট্ৰেন্সলেশ্যনবোৰে তো সেইবাবে আপোনালোকে অলপ মেনেজ কৰি ল'ব ইংলিছ নুবুজা নহয় সকলোৱে বুজি পায় আৰু বিগেনাৰ্ছৰ সেই এটা অনুৰোধ কৰিম আপোনালোকে কিছুমানে আছে তাৰমানে মোৰ ইয়াৰে ওচৰে পাজৰে আছে কি হয় অসমীয়াত পৰা অভ্যাস ইংলিছত যেতিয়া যায় তেতিয়া মানে ভাল নালাগে তো সেইবাবে মই বিগিনাৰ্ছসকলক কওঁ আপোনালোকে অলপ ষ্টাডি কৰকচোন অলপ কিছু সময় ধৰি ত' আপোনালোকে অট'মেটিক আপোনাৰো মানে ভাল লগা হৈ পৰিব মই বুজি পাওঁ কথাটো যিসকলে অসমীয়াতে মানে পৰি আছে বা অসমীয়াই ভাল পায় বৰ তো সেইসকল সেইসকলৰ মানে ইংলিছত প্ৰব্লেম হয় ত' সেইবাবে আপোনালোকে পৰি যাওক এনেকুৱা নুবুজাৰ একো নাই যে ইংলিছত নুবুজো তো আপোনালোকে অলপ অলপ লং টাইম মানে ষ্টাডি কৰক যেনেকুৱা এমাহ এমাহমান ইংলিছতে ষ্টাডি কৰক চাব আমলোক আপোনালোকক যিটো বেয়া লগা আছে সেইটো আঁতৰি যাব ত' বৰক নেক্সট কুৱেশ্যন লৈ যাওঁ লাইট ইয়াৰ ইজ দ্য ইউনিট অফ লাইট ইয়াৰ কিহৰ একক ইয়াৰে সুধোত অপশ্যন নম্বৰ ডিষ্টেঞ্চ নেক্সট কুৱেশ্যন হু গেভ দ্য শ্লোগান এই শ্লোগানি বিষ্ণুপ্রসাদে বিষ্ণুপ্রসাদ আমি কলাগুরু জান আপনাদের কলাগুরু জানো নেক্স কোশ্চিন হু ইজ অলসো নৌন এজ অশোকা সেকেন্ড ইয়ারে জনক অশোকা দ্বিতীয় জানো ইয়ারে শুধু অপশন নম্বর বি কনিষ্কাক অশোকা দ্বিতীয় কো কারণ অশোকার দরে পাওয়ারফুল রজা আসে কনিষ্কা সেইভাবে তাক অশোকা দ্বিতীয় বলে কো আৰু কনিষ্কা কোন ডাইনেস্টির হয় কুষান কুশান ডাইনেস্টির হয় আৰু অশোকার যদি কোথাও মৌর্যা মৰিয়া আৰু মরা ডাইনেস্ট্রি কোনে ফাউণ্ড করেছিলেন চন্দ্ৰগুপ্ত মৌর্যা এটাও মত রেখেব আৰু অশোকা কালিঙ্গা ওয়ার মত রেখে কালিঙ্গা ওয়ার কালিঙ্গা ওয়ার কেতিয়া হয়েছিল টু সিক্স ওয়ান বিফোর কমন এৰা টু ফ'ৰ টু ছিক্স ওৱান বিফৰ ক্ৰাইষ্ট হৈছিলে কালিংগাৰ যুদ্ধ আৰু একচুৱেলি অশোকা এজন চিধা অৰ্থত যদি ক'বলৈ যাওঁ এজন পিছাছ আছিলে পিছাছ ৰজা কি হ'ল এই কলিংগা ৱাৰত মানে তেওঁৰ যিবিলাক যুদ্ধ অহাৰ ফলত যিবিলাক সেনাবাহিনী মৰিছিলে সেই মৃত্যুবোৰ চাই পেলাই তাৰপিছত মানে ধৰ্মৰ লাইনত গৈছিলে মানে পিছাছৰ পৰা মানুহ হৈছিলে মানে কালিংগা ৱাৰত তো আৰু আৰু এটা কেইটামান পইণ্ট মই দেখিব থাৰ্ড কাউন্সিল থাৰ্ড বুদ্ধিষ্ট কাউন্সিল অশোকাৰ সময়ত আছিলে কল আছিলে পাটলিপুত্ৰ পাটলিপুত্ৰ হৈছিলে থাৰ্ড বুদ্ধিষ্ট কাউন্সিল আৰু কনিষ্কাৰ সময়ত হৈছিলে ফ'ৰ্থ ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল হৈছিলে কনিষ্কাৰ সময়ত কল আছিলে কাশ্মীৰত কুণ্ডলৱান কাশ্মীৰত এইটো মই দেখিব আৰু এই ফ'ৰ্থ কাউন্সিল কনিষ্কার সময়তো এই সময়ত চেয়ারম্যান কোন আছে সেই কাউন্সিলর কাউন্সিলর চেয়ারম্যান আসে বসুমিত্রা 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 আর ভাইস চেয়ারপারসন আসে অশোক ঘোষা অশোক ঘোষা মন রাখি তো এইখানে আসলে কোশ্চেন দ্য ডেথ ভেলি অফ দ্য ইউ এছ এ লাইজ ইন দ্য ষ্টেট অফ ইউ এছ এৰ কোনখন ৰাজ্যত ডেথ ভেলী অৱস্থিত ইয়াৰে সত্ৰত হ'ল অপচন নম্বৰ বি কেলিফৰ্ণিয়াত ডেথ ভেলী অৱস্থিত নেক্সট কুৱেশ্যন হোৱাট অকেচন ইজ চেলিব্ৰেটেড অন টেন্থ ডিচেম্বৰ আমি প্ৰতি বছৰে টেন্থ ডিচেম্বৰত কি ডে' পালন কৰোঁ ইয়াৰে সত্ৰত হ'ল অপশ্যন নম্বৰ এ হিউমেন ৰাইটছ ডে প্ৰতি বছৰে টেন্থ ডিচেম্বৰত পালন কৰোঁ আৰু আৰ্মি ডে' সেইটো মতে আহিব ফিফটিন জানুৱাৰী ফিফটিন জানুয়ারি ন্যাশনাল ফ্ল্যাগ ডে টোয়েন্টি টু জুলাই টোয়েন্টি টু জুলাই আর নেভি ডে ফোর ডিসেম্বর নেক্সট কুয়েশন দেওধার ট্রফি ইজ রিলেটেড টু হুইস স্পোর্ট দেওধার ট্রফি কোন খেলার লগত জড়িত ইয়ারে হতে অপশন নম্বর এই ক্রিকেটের লগত নেক্সট কোয়েশন হুইচ অফ দ্য ফলিং ইজ নট এ পারমান্ট মেম্বার অফ ইউএন ছিকিউৰিটি কাউন্সিল ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিলৰ পাৰ্মানেণ্ট মেম্বাৰ কোনটো নহয় ইয়াৰে তলৰ কোনখন দেশ নহয় ইয়াৰে সোধাছিলোঁ অপশ্যন নম্বৰ ডি জাপান নহয় বাকী তিনিখন হয় লগতে মই দেখিব ইউ কে এণ্ড ৰাছিয়া ৰাছিয়া হয় এই দুখন আৰু এই তিনিখন ট'টেল পাঁচখন আৰু আৰু কেইটামান এক্সট্ৰা ইনফৰ্মেশ্যন দিওঁ যদি মই দেখিব ট'টেল ফাৰ্ষ্ট আৰু দহজন নন পাৰ্মানেণ্ট পাঁচজন পাৰ্মানেণ্ট আৰু দহজন নন পাৰ্মানেণ্ট ইকুৱেল টু ফিফটিন ট'টেল ফিফটিন মেম্বাৰ আৰু এই দহজনৰ ভিতৰত দহজনৰ ভিতৰত পাঁচজন পাঁচজনৰ ইলেকশ্যন হয় ইলেকশ্যন ইলেকশ্যন হয় প্ৰতি বছৰে ইলেকশ্যন হয় পাঁচজনৰ আৰু বাকী যে পাঁচজন থাকে এই পাঁচজন ৰৈ যায় কাৰণ ট'টেল ট'টেল দহজন যে আছে দহজনৰ ভিতৰত যিজনে মানে যি কাউণ্ট্ৰীয়ে মানে ইলেক্ট হ'ব নন পাৰমানেণ্ট মেম্বাৰ হিচাপে সেই কাউণ্ট্ৰিটো দুবছৰ দুই বছৰৰ কাৰণে ইলেক্ট হ'ব তো কি হয় দুই বছৰৰ ইলেক্ট হ'লে আমি একেবাৰেতো সবকে ওলাই দিব নোৱাৰোঁ সেইকাৰণে প্ৰতিবছৰে পাঁচজনকৈ মানে পাঁচজন ওলায় পাঁচজন সোমায় সেই নেক্সট ইয়াৰত আকৌ সেই বাকী যি পাঁচজন আছিলে আগতে সেই পাঁচজন ওলাব আৰু নিউলি ইলেক্টেড হ'ব তো এনেকৈ অদলা বদলি হৈ থাকে এতিয়া ইণ্ডিয়া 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 কিন্তু মেম্বাৰ হৈ আছে আমাৰ ইউনাইটেড নেশ্যনেল চিকিউৰিটি কাউঞ্চিলৰ আই থিংক 3 आई थिंक 21 होत হৈছিল মেম্বার তে জি ৰহ এটা মেম্বার হৈ আছে হুম তো এখনি মত লিখিবো নিক্সট কোশ্চেন আৰু হেডকোৱাৰ্টাৰ হেডকোৱাৰ্টাৰ নিউইয়ৰ্ক নিউইয়ৰ্ক হেডকোৱাৰ্টাৰ আৰু ফৰ্ম কেতিয়া হৈছিল ইটো মত লিখিবো ফৰ্ম হৈছিল 24 অক্টोबर 1945 তা এখনি নিক্সট কোশ্চেন ডিজেষ্টাৰ মেনেজমেণ্ট এক্ট ৱাজ মেড ইন ডিজেষ্টাৰ মেনেজমেণ্ট এক্ট এতিয়া বনোৱা হৈছিলে ইয়াৰে ক্ষেত্ৰত অপশ্যন নম্বৰ চি দুহেজাৰ পাঁচ চনত আৰু ডিজেষ্টাৰ মেনেজমেণ্ট এক্টৰ কাম কি যিকোনো প্ৰাকৃতিক দুৰ্যোগ ৰোধ কৰিবৰ কাৰণে এই এক্টখন বনোৱা হৈছে কাৰণ যিকোনো প্ৰাকৃতিক যদি দুৰ্যোগ আহে সেই এক্টটো লাগু কৰি দিয়ে লাগু কৰি দিয়াৰ পিছত এক্ট অনুযায়ী যি যি লিখা আছে তাত সেই তেনেকুৱা ধৰণৰ মানে মানুহৰ লগত আচৰণ কৰে তেনেকুৱা ধৰণৰ মানুহক মানে সজাই বঢ়াই ৰাখে যেনেকুৱা উদাহৰণস্বৰূপে যিকোনো বানপানী হওক বা ভূমিকম্প হওক বা কিবা বেমাৰ হৈয়ে হওক যেনেকুৱা ক'ভিড নাইণ্টিন ক'ভিড নাইণ্টিন হৈছিলে ক'ভিড নাইণ্টিন হৈছিলে তো সেইকাৰণে ডিজেষ্টাৰ মেনেজমেণ্ট এক্ট লাগু হৈছিলে লাগু হোৱাৰ ফলত বহুত চেঞ্জেছ হৈছিলে কিছুমান নিয়ম সেই এক্টত সেই এক্টৰ অনুযায়ী কাৰণ এনে জেনেৰেল যিবিলাক আমাৰ কনষ্টিটিউচনেল ৰাইট এণ্ড যেনেকুৱা জেনেৰেল আইন সেইটোতকৈ অলপ বেলেগ হয় এই ডিজেষ্টাৰ মেনেজমেণ্ট এক্ট তো যি নহওক আৰু এটা এক্সট্ৰা ইনফৰ্মেশ্যন দিওঁ যদি ডিজেষ্টাৰ মেনেজ মেনেজমেণ্ট এক্ট অনুযায়ী যদি কোনোবাই নেক্সট টাইম মন ৰাখিব ছাপ'জ আমাৰ লকডাউন লগাইছে লকডাউন লগাইছে যে লকডাউন যে লগাইছে তো লকডাউনৰ ক্ষেত্ৰত কি হ'ল চাউল দিয়েছিলেন আপনার জানে নিশ্চয় তো কি হয় সেইটা কথাকে আক বহুতে মানে কই আছে যে সরকারে চাউল দিয়ে আছে চরকারে চাউল দিয়ে আছে এই সরকারে নিদিয়ে প্রথম কথা হল এনে তো এই ক্ষেত্রত তো একো দিয়া নাই বহুতে নাজানে এই কথাটু। ইভেন অফিসিয়ালস না নাজানে তো যাক ডিএম হয় মানে ডিসি ডিচি বা ডি এম হাঁ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট এইবিলাকেই জানে তো সকলোৱে নাজানে সেইসকলৰ আগত অলপ পাৰ্চেনহে জানে মানে বিতংভাৱে বিতংভাৱে তো সকলোৱেতো নাপৰে হওক নপৰে হওক মানে চববিলাক বস্তু তো এই অনুযায়ী এক্ট অনুযায়ী মই দেখিব যদি লকডাউন লগাই লকডাউন আপোনাৰ ছাৰ ধৰি লওক মই আপোনাক লকডাউন কৰিছিলোঁ ঘৰত ত' এই ঘৰত যদি লকডাউন কৰি থওঁ যিকোনো আপদাহ হ'ব পাৰে তো আপোনাক থোৱাৰ কাৰণে এই এক্ট অনুযায়ী আপোনাক মোৰ খৰচা দিব লাগিব মই ধৰি লওক চৰকাৰ আপোনাক ঘৰত থাকিব ক'লোঁ আপোনাক পূৰা খৰচা দিব লাগিব মোৰ অকল ইটোৱে নহয় যে আপুনি ধনী গৰীব আপুনি বি পি পি এল এ পি এল এইটো কোনো কথা নাই তাত কোৱা সোন হয় হওক যদি জনসাধাৰণৰ ঘৰত থাকিবলৈ গৈছে তেনেহ'লে খোৱা লোৱা চব দিব লাগিব তাত বি পি এল এ পি এল আহি নপৰে এই এক্ট অনুযায়ী তো এনে গৰীব মানুহক অকল বি পি এল মানুহক চাউল দিছিলে সেইটো আকৌ বহুত কিবা কিবি বেলেগ লেভেলত কৈ দিয়ে যে মোদীয়ে দি আছে মোদীয়ে দি আছে এই মোদীয়ে নিদিয়ে এই এক্ট এক্টেই দিছিলে এই এক্টখনেই দিছিলে আৰু এক্টখনৰ অনুযায়ী তো একোৱেই দিয়া নাই এই এক্টৰ যি যি লিখা আছে তাৰ অনুযায়ী একো দিয়া নাই মানুহক এইটো বেলেগ ফালে গৈ আছে ডিচকাশ্যনটো এই আপোনাৰ জনাৰ প্ৰয়োজন কাৰণ আৰু ক'ভিড নাইণ্টিন ক'ভিড নাইণ্টিন কোভেকচিন কোনে নিৰ্মাণ কৰিছিলে ভাৰত বায়'টেক ভাৰত বায়'টেক আৰু যদি সোধে কোভিচিল্ড কোভিচিল্ড চিৰাম ইনষ্টিটিউট অফ ছিৰাম ইনষ্টিটিউট অফ চিৰাম তাৰপিছত কিবা আছিলে পাহৰিলোঁ চিৰাম ইনষ্টিটিউট এইটোৱে মনত ৰাখিব চিৰাম চিৰাম ছৰি চিৰাম চিৰাম ইনষ্টিটিউট ছিৰাম ইনষ্টিটিউট এইটোৱে মনত ৰাখিব মানে বেংগালোৰত হেডকোৱাৰ্টাৰ বেংগালোৰত চাগে তো পাহৰিলোঁ যিয়ে নহওক এইখন মনত ৰাখিব এইখিনিয়ে ত' নিষ্ক্ৰুচিন হু ইনভেণ্টেড দ্য টেলিগ্ৰাফ টেলিগ্ৰাফ কোনে ইনভেণ্ট কৰিছিলে ইয়াৰে সৈতে হ'ল অপশ্যন নম্বৰ এ চামুৱেল মোৰছে নিষ্ক্ৰেচিন हू हेड स्टेबलाइज्ड द बरपतरा हत्र इन बरबेटा बरबटा बरपतरा हत्र कुने निर्माण কৰিছিল ইয়াৰ হদ তল অপশন নম্বৰ এ অপশন নম্বৰ বি মাধৱদেৱ আৰু মাধৱদেৱ আৰু এখন কি এগজামত আহি থাকে হগনে ভক্তি ভক্তি রত্নাবলী রত্ন রত্নাবলী কোনে লিখিছিল মাধৱদেৱ লিখিছিল নেক্সট কোশ্চেন বাইল ইজ কালেকটেড ইন বাইল বাইল ক'ত কালেক্ট কৰা হয় ক'ত কালেক্ট হয় ইয়াৰে সত্ৰত অপশ্যন নম্বৰ বি গ'ল্ড ব্লাডাৰে বাইল কালেক্ট কৰে আৰু প্ৰডিউচ কোনে কৰে প্ৰডিউচ কোনে কৰে লিভাৰ লিভাৰে প্ৰডিউচ কৰে এইটো এই এইটো কুৱেশ্যন অলপ মন কৰিব লিভাৰ প্ৰডিউচ কৰে বাইল বাইল আৰু গ'ল্ড ব্লাডাৰে কালেক্ট কৰে কালেক্ট কৰে গ'ল্ড ব্লাডাৰ আৰু লিভাৰ কৰে প্ৰডিউচ মন ৰাখিব আৰু বাইল বাইলৰ কাম কি বাইল আমাৰ হজম শক্তি মানে কৰিবৰ কাৰণে হজম কৰিবৰ কাৰণে এই বাইলটো মানে হেল্প কৰে নেক্সট কুয়েশন হুইচ সিটি হেজ বিকাম ফার্স্ট ইণ্ডিয়ান সিটি টু গেইট ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সিটি টেক কি কৈছে ইয়াৰে কোনখন চিটিয়ে ৱৰ্ল্ড হেরিটেজ সাইট হিচাপে পৰিগণিত হৈছে ইয়াৰে ক্ষেত্রে হল অপশ্যন নম্বৰ অপশ্যন নম্বৰ বি আহমেদাবাদে ফার্স্ট মানে ইণ্ডিয়াৰ ভিতৰত ফার্স্ট সিটি আছিলে এই যিখন সিটি মানে ৱৰ্ল্ড হেরিটেজ সাইট হিচাপে মানে পরিগণিত হয়েছে তো এইখানে আর টোটাল ওয়ার্ল্ড হেরিটেজ সাইট কি ফর্টি চারিখন আর লেটেস্ট মেক ধোলাভিরা ধোলাভিরা ধোলাভিড়া গুজরাট গুজরাট কোশ্চিন হীরাকোড ড্যাম ইজ বিল্ড অন রিভার হীরাকুট ড্যাম কোন নদীর ওপৰত নির্মিত আছে ইয়াৰে সূত্র অপশন নম্বর এ মহানদীর উপর আছে হিরাকুড ড্যাম আর কত অবস্থিত ওড়িশা উড়িষ্যা সবত লংগেস্ট সবত লংগেস্ট হয় ইন্ডিয়ার ভিতর আর হাইয়েস্ট তেহরি তেহরি ড্যাম মনে তেহরি ড্যাম এখানে আর তেহরি ড্যাম কত কোন নদীর ভাগীরথী নেক্সট কোশন হুইচ অফ দ্য ফলোইং জিওগ্রাফিক্যাল লাইন্স পাসেস থ্রু দ্য স্টেট অফ আসাম ইয়াৰে কোনটো জিঅগ্ৰাফিকেল লাইনে অসমৰ ওপৰেদি গৈছিলে ইয়াৰে শুদ্ধত অপশ্যন নম্বৰ ডি লন অৱ এফ কোনো যোৱা নাই ইকুৱেটাৰ ইকুৱেটাৰ আমাৰ ভাৰতৰ অ' চৰি ট্ৰফিক অফ কেঞ্চাৰ আমাৰ ভাৰতৰ ট'টেল আঠখন ৰাজ্যত গৈছিলে আৰু তাৰে দুখন মল দেখিব আমাৰ নৰ্থ ইষ্টত ত্ৰিপুৰা ত্ৰিপুৰা এণ্ড মিজোৰাম ত্ৰিপুৰা আৰু মিজোৰাম এই দুখনৰ ওপৰেদি গৈছিলে নেক্সট কুৱেশ্যন তো এইখিনি আছিলে আজি আমাৰ পাৰ্ট কেনেকুৱা লাগিলে নিশ্চয় জনাব ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব কিয়নো বেয়া যদি লাগে মই আৰু ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম আৰু এনেই এনেই মই বিগেনাৰ্ছ প্লাছ ওৱান ইয়াৰ প্লাছ যিসকলে এক্সপেৰেণ্ট আছে এই দুটা শ্ৰেণীৰ মাজভাগটো মই ধৰি ৰাখি আছোঁ যাতে সকলোৱে ভাল পায় ভিডিঅ'বোৰ আৰু যদি মই বিগেনাৰ্ছৰ কাৰণে ভালকৈ বুজাই দিওঁ প্ৰতিটো ৱৰ্ড বুজাই দিওঁ প্ৰতিটো ৱৰ্ড অসমীয়া পিয়'ৰ অসমীয়াত বুজাই দিবলৈ যাওঁ তেনেহ'লে যিসকলে ওৱান ইয়াৰ প্লাছ প্ৰিপেৰেশ্যন চলাই আছে মানে ওৱান ইয়েৰ ধৰি প্ৰিপেৰেশ্যন চলাই আছে বা তাতকৈ অধিক সেইসকলৰ আৰু বৰিং হ'ব তেনেকুৱা যদি মই অকল বিগেনাৰ্ছৰ কাৰণে বনাওঁ তো সেইকাৰণে যাতে সকলোৱে বুজি পায় সকলোৱে যাতে লাভান্বিত হ'ব পাৰে সেইকাৰণে মই ভিডিঅ' বনাই আছোঁ তো আশা কৰোঁ আপোনালোক ভাল লাগি আছে যদি ভাল লাগিছে তেনেহ'লে ছাপৰ্ট কৰিব ছাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰোঁ বন্ধু বান্ধৱী শ্বেয়াৰ কৰিব কাৰণ আপোনালোকে ভালদৰে জানে যে ছাবস্ক্ৰাইবাৰৰ প্ৰয়োজন হয় নতুন চেনেল আৰু কিয় প্ৰয়োজন হয় সেইটো আপোনালোকে ভালদৰে জানে ত' যিয়ে নহওক কষ্ট হৈ আছে মানে কষ্ট হয় কষ্টৰ যাতে ফলটো পাওঁ তো সেই ফলটো আপোনাৰ হেল্প অবিহনে অসম্ভৱ ত' আপোনাৰ হেল্প অনিবাৰ্য আপোনাৰ হেল্প লাগিবই তো হেল্প কৰিব ছাপৰ্ট কৰিব ধন্যবাদ তো লগ হ'ব নেক্সট ভিডিঅ'ত বাই